নমস্কাৰ নিউজ ইন আসামৰ সকলোক মই ইফতিকাৰে পুনৰ স্বাগতম জনাইছো আজি হল 20 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোৱা হৈছে গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আৰু যদি এই চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজি ভিডিঅটো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটি উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ দিন ঘোষণা 15 মাৰ্চৰ পৰা 12 এপ্ৰিললৈকে হ'ব পৰীক্ষা মাধ্যমিক শিক্ষা সংসদে ঘোষণা কৰিলে পৰীক্ষাৰ দিন 15 মাৰ্চৰ পৰা পিছবেলা ইংৰাজী বিষয়ৰ পৰীক্ষা 17 মাৰ্চত পিছবেলা MIL 21 মাৰ্চত পিছবেলা পদাৰ্থ বিজ্ঞান একাউণ্টেঞ্চি আৰু এডুকেশ্যন 23 মাৰ্চত পিছবেলা অৰ্থনীতি বিজ্ঞান 25 মাৰ্চত পিছবেলা ৰাসায়ন বিজ্ঞান বিজনেছ ষ্টাডিজ আৰু ৰাজনৈতিক বিজ্ঞান 26 মাৰ্চত আগবেলা এডভান্স সংস্কৃত পিছবেলা এণ্টাৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপমেণ্ট 28 মাৰ্চত পিছবেলা জীৱবিজ্ঞান আৰু বুৰঞ্জী 30 মাৰ্চত পিছবেলা লজিক এণ্ড ফিলচফি ফাইনেন্স আৰু ফিজিঅলজি 31 মাৰ্চত পিছবেলা মাল্টিমিডিয়া আৰু ৱেব টেকনলজি 1 এপ্ৰিলত পিছবেলা গণিত 2 এপ্ৰিলত পিছবেলা অৰ্থনৈতিক ভূগোল আৰু হোম ছায়েন্স 4 এপ্ৰিলৰ পিছবেলা সমাজ বিজ্ঞান আৰু এণ্ট্ৰপলজি 5 এপ্ৰিলৰ পিছবেলা কম্পিউটাৰ ছায়েন্স 8 এপ্ৰিলৰ পিছবেলা হ'ব পৰিসংখ্যা 9 এপ্ৰিলৰ পিছবেলা এডভান্স লেংগুৱেজ আৰবী সংস্কৃত আৰু পাৰ্চিয়ান 1 এপ্ৰিলৰ পিছবেলা বিজনেছ মেথমেটিক্স ভূগোল আৰু ভূতত্ববিজ্ঞান 12 এপ্ৰিলৰ পিছবেলা হ'ব বায়'টেকনলজি 21 ফেব্ৰুৱাৰীৰ পৰা 10 মাৰ্চলৈ অনুষ্ঠিত হ'ব ব্যৱহাৰিক পৰীক্ষাসমূহ ইয়াৰ পৰৱৰ্তী খবৰটি এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ মহিলাসকলৰ বাবে এটা অতিকৈ ভাল খবৰ ৰাজ্যৰ বিধৱা মহিলাসকলে লাভ কৰিব 85,000 কৈ টকা বিধৱা মহিলাৰ বাবে আন এক অভিলাষী আঁচনি চৰকাৰৰ অৰুণোদয় কনকলতা আঁচনিৰ উপৰিও বিধৱা মহিলাসকলে লাভ কৰিব আন এক নতুন আঁচনিৰ ধন অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি কৰাৰ কথাও ঘোষণা মুখ্যমন্ত্ৰীয়ে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ পিছতেই বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা ৰাজ্যৰ বিধৱা মহিলাসকলে লাভ কৰিব 85,000 কৈ টকা ইয়াৰ পিছতে আহিছোঁ আমাৰ পৰৱৰ্তী খবৰটিৰ ফালে মাইক্ৰ' ফাইনেন্সৰ ঋণমুক্ত নোহোৱা মহিলাসকলৰ বাবে এটা বৃহৎ ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ 1 ফেব্ৰুৱাৰীৰ পৰা ঋণমুক্ত হোৱা প্ৰক্ৰিয়া আৰম্ভ কৰিব চৰকাৰে যিসকল মহিলাই ঋণ উভতাই দিব পৰা নাই তেওঁলোকৰ বাবে নতুন নিয়ম ইতিমধ্যে আপোনালোকে গম পাইছে যে 1 ফেব্ৰুৱাৰীত চৰকাৰে মুকলি কৰিব এটা পৰ্টেল এই পৰ্টেলটিত আবেদন কৰিব লাগিব মহিলাসকলে পৰ্টেলটিত থাকিব কিছু চৰ্ত এই চৰ্তসমূহ ঋণ মাফৰ বাবে পূৰণ কৰিব লাগিব উপায়ুক্তসকলে ইয়াৰ পিছত ঘৰে ঘৰে গৈ পৰ্যবেক্ষণ কৰিব এই তথ্যসমূহ সঁচা বুলি ক'লে বেংকক চেক দিব চৰকাৰে তাৰপিছত বেংকে মহিলাসকলৰ নামত প্ৰদান কৰিব এখন NOC তাৰপিছতেই এই NOCখন চৰকাৰে বিতৰণ কৰিব মহিলাসকলৰ মাজত ইয়াৰ পিছতেই সম্পূৰ্ণৰূপে ঋণমুক্ত হ'ব আপোনালোক